বিজেপি শাসনত থাকোঁতে এই যিটো সংঘাত আৰম্ভ হৈছে ইয়াৰ পৰা অসমবাসীৰ বহুত লোকচান হ'ব। কাৰণ এতিয়া চৰকাৰী দলটো যেতিয়া অন্তঃকলহত লিপ্ত হ'ব আৰু কেৱল নিষ্ঠাবান পুৰণা বিজেপিখিনিক যেনেকৈ বাদ দি পেলাই তেওঁলোকে ধনকেন্দ্ৰিক ৰাজনীতি কৰিব বিচৰা মানুহখিনিয়ে বিজেপি দলটো দখল কৰিছে, সেইটো এতিয়া অসুখ সময়ে মুখ খুলিছে। কিন্তু পুৰণা বিজেপিয়ে কি কৰে চাই থাকক, ইয়াত আমি ইমান মূৰ্ঘমাই থকা নাই। মৃণাল শইকীয়াও ইতিমধ্যে বিৰোধিতা কৰিছে, এইটো হ'বই। যিবিলাক মানুহে কপালৰ ঘাম মাটিত পেলাই এই দলটো অসমত বীজ ৰুইছিলে, যেতিয়া ঘৰখনৰ মুৰব্বীজনক আপুনি বিভিন্ন আজুহাতত অলাগতিয়াল কৰিব বিচাৰিব তেতিয়া কোনোবা মনে মন থাকিব, কিন্তু চবটো মনে মনে নাথাকে। আৰু এই ক্ষেত্ৰত তেওঁলোকে কি ধৰণে কি ষ্ট্ৰেটেজি কৰিছেতো মই নাজানো। চন্দ্ৰমল্লপুৰে বাৰে বাৰে তেওঁলোকক অপমান কৰে বুলি কৈছে, সেইটোতো চবেই দেখিছে। বিজেপিৰ প্ৰাক্তন সভাপতি, প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁই ডাঙৰীয়াক অফিচত পিটি দিব লাগে বুলি কৈছিলে, তাতকৈ আৰু বেলেগ কিবা উদাহৰণ লাগে নেকি? আজি আমাৰ পৱন সিং ঘাটোৱা ডাঙৰীয়া সভাপতি, আমি সদায় তেখেতক আগস্থান দি লগত লৈ থাকোঁ। আমি তেখেতৰ দিহা পৰামৰ্শ নোলোৱাকৈ আমি কিবা সিদ্ধান্ত লৈছোঁ বুলি কোনো ক'ব নোৱাৰে। আমাৰ এজনেই প্ৰাক্তন সভাপতি আছে পৱন সিং ঘাটোৱা ডাঙৰীয়া, তেখেতৰ স্থান মান আমাৰ দলত কেনেকুৱা আপোনালোকে পৰ্যালোচনা নিশ্চয় কৰে। আৰু বিজেপিৰ প্ৰাক্তন সভাপতি ৰাজেন গোহাঁই ডাঙৰীয়া, ৰমেন ডেকা ডাঙৰীয়াৰ স্থান মান কেনেকুৱা? ৰমেন ডেকা ডাঙৰীয়াই ছ'চিয়েল মিডিয়াত লিখে যে মই মুখ্যমন্ত্ৰীৰ এপইণ্টমেণ্ট নাপাওঁ, ৰাজেন গোহাঁই ডাঙৰীয়াই অফিচলৈ আহিলে কোবাই দিব লাগে বুলি কয়। গতিকে এইটোতো বিজেপি নহয়, এইটোতো কংগ্ৰেছৰ পৰা যোৱা মানুহখিনিয়ে কোনো আদৰ্শৰ কাৰণতো যোৱা নাই। এছ এছ আলোৱালিয়া ডাঙৰীয়াৰ প্ৰেছ মিটটোৰ পাছতহে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বিজেপিলৈ গৈছে। আমি আগতে কৈ থাকোঁতে ভাবে যে কংগ্ৰেছে কয়, এতিয়া বৰঘৰতে ওলাইছে কথা বতৰা। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।